Hello everyone, study with Daisy আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি বিশেষ ভিডিঅ'টো লৈ আহিছো আপোনালোকৰ বাবে য'ত আমি আজি হৈ যোৱা ADRE Computer Skill Tester মৰ্নিং শিফটত কেনেকুৱা ধৰণৰ কোৱেশ্চনছ আহিছিলে এই কথাখিনি আলোচনা কৰিম টোটাল 3টা কোৱেশ্চন আহিছিলে আৰু কোৱেশ্চন প্যাটাৰ্নটো ইজি আছিল আৰু মাৰ্কস ডিস্ট্ৰিবিউচন দিয়া নাছিলে কোৱেশ্চন ওয়াইজ MS Wordত paragraph দিছিলে 4টা paragraph দিয়া আছে তাতে কিছুমান ইনস্ট্ৰাকচন দিয়া হৈ আছে সেই ইনস্ট্ৰাকচন মতে আমি মানে paragraphটো বনাবলৈ দিছে আৰু এটো যেটো কোৱা হৈছিল যে paragraph reproduce বুলি কয় হেটো paragraph reproduce কৰিবলৈ দিয়া হৈছে তাত 12 পইণ্টস দিয়া আছে এই ফৰমেটিং মিলাব লাগে যেনেকৈ justify bold italics column layout drop cap এইবিলাক কৰিবলৈ দিছিলে ইজি আছিল কিন্তু টাইম কনজিউমিং হয় MS Excelত এটা মডাৰেট লেভেলৰ কোৱেশ্চন আহিছে এটো অলপ টাইম কনজিউমিং হয় আৰু সেই কোৱেশ্চনটোত এখন এক্সেল শীট আছিল তাতে এভাৰেজ মাল্টিপ্লিকেশন পাৰ্সেন্টেজ সাম এইবিলাক কৰিবলৈ দিয়া হৈছিল MS PowerPointত দিছিলে সিম্পল এটা টপিক আৰু সেই টপিকটোৰ ওপৰত 2 to 3 লাইনস লিখিব লাগে লিখি সেই স্লাইডটো ডিজাইন কৰিব লাগে কিছুমান ইনস্ট্ৰাকচন দিয়া আছে সেই ইনস্ট্ৰাকচন মতে আৰু ইজি লেভেলৰে হয় ডকুমেন্ট ভেৰিফিকেশন এক্সাম হৈ যোৱাৰ পিছত হৈছিল আৰু যিখিনি কোৱেশ্চন মানে কৰা হৈছে যেনেকৈ ওয়াৰ্ড এক্সেল পাৱাৰপইণ্ট সেই কোৱেশ্চন বিলাক কৰাৰ পিছত সেভ কৰিবলৈ দিছে আৰু লগতে সেই কোৱেশ্চন বিলাকৰ প্ৰিন্ট আউট বিলাক সেই ডকুমেন্টৰ প্ৰিন্ট আউট বিলাক তেওঁলোকৰ অফিচিয়েলস বিলাকে প্ৰিন্ট কৰি দিছে আৰু তাতে সাইন কৰিব দিছে আৰু এখিনি আছিল আজি হৈ যোৱা এক্সামটোৰ বিষয় যিখিনি আমি জানিব লগা কথা আৰু লগতে যি সকলৰ আৰু নেক্সট এক্সাম আছে তেওঁলোকৰ কাৰণে বেষ্ট উইশেছ থাকিল থ্যাংক ইউ ফৰ ওয়াচিং